হয় নমস্কাৰ মই ইলিয়েছ দেৱনাৰ আৰু আপোনালোকে চাই আছে ৰিপাব্লিক নিউজ মই এতিয়া উপস্থিত আছোঁ গুৱাহাটী আমবাৰীস্থিত অসম কৃষক পৰিষদৰ মুখ্য কাৰ্যালয়ত আৰু মোৰ সৈতে আছে অসম কৃষক পৰিষদৰ সভাপতি তেখেতৰ লগত কিছু কথা পাতিম পোনপ্ৰথমতে নৱবৰ্গৰ শুভেচ্ছা জনাইছোঁ আপোনাক কৃষকসকল হৈছে সমাজৰ সন্মানীয় ব্যক্তি ৰ'দ বৰষুণ ঢেৰেকণি প্ৰাকৃতিক দুৰ্যোগো কণেওচি তেখেতসকলে নিজৰ আত্মপ্ৰচেষ্টাৰে কৃষি কৰ্মত ভৰ্তি হয় এই মহান কৃষকসকলক আজি পবিত্ৰ দিনটোত মই নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসম কৃষক পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি হিচাপে কৃষক বন্ধুসকল মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে অহা আঠাইছ তাৰিখে কৃষক শ্বহীদ দিৱস কেন্দ্ৰীয়ভাৱে আমি খানাপাৰাত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া আৰু তত্বাৱধায়ক কমলাকান্ত ডাঙৰীয়াৰ কলিতা ডাঙৰীয়াৰ সৈতে অনুষ্ঠিত হোৱা আলোচনাত আজি সিদ্ধান্ত গ্ৰহণ কৰা হয় যে আমি দহ হাজাৰ দায়বদ্ধ কৃষকৰ উপস্থিতিত আমি কৃষকৰ সন্মানৰ কাৰণে শ্বহীদ কৃষকক স্বাভিমানী কৃষকক আমাৰ যিটো দায় দায়বদ্ধ সেই দায়বদ্ধতা স্বীকাৰ কৰাৰ কাৰণে আমি কৃষক শ্বহীদ দিৱসটো আমি সংকল্প দিৱস হিচাপে আমি পালন কৰিব বিচাৰিছোঁ আপোনালোকক অনুৰোধ জনাম যে অসমৰ সকলো জিলা সভাপতি আমাৰ বিধান কৃষক পৰিষদৰ সন্মানীয় সভাপতি সম্পাদক কেন্দ্ৰীয় সমিতিৰ নেতৃবৃন্দ আপোনালোকে আপোনালোকৰ জিলাসমূহত থকা দায়বদ্ধ কৃষকসকলক পঞ্জীয়ন কৰক আৰু অহা আঠাইছ জানুৱাৰীত প্ৰস্তাৱিত এই সভাত যাতে উপস্থিত কৰাৰ ব্যৱস্থা কৰিব পাৰে তাৰ কাৰণে আপোনালোকে বিশেষভাৱে চেষ্টা অব্যাহত ৰাখক আৰু কৃষক বন্ধুসকল অহা সোতৰ জানুৱাৰীত আমি দৰং জিলাৰ মংগলদৈত আমি কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ বৈঠক অৰ্থাৎ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ অধিৱেশন আমি অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আজি আমাৰ সভাপতি কাৰ্যকৰী সভাপতি আৰু তত্বাৱধায়ক ডক্টৰ কমলা কলিতা ডাঙৰীয়াৰ উপস্থিতিত এই সম্বন্ধেও বিস্তৃতভাৱে আলোচনা কৰা হয় আৰু মংগলদৈতে এই অধিৱেশন পতাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় গতিকে আপোনালোক কেন্দ্ৰীয় সমিতিৰ সকলো বিষয়বীয়া ইয়াত উপস্থিত থাকিব লাগিব জিলা সমিতিৰ সভাপতি সাধাৰণ সম্পাদক ইয়াত উপস্থিত থকাটো বাধ্যতামূলক আৰু সমষ্টি সমিতিৰ সভাপতি সম্পাদকসহ পাঁচজন বিষয়ববীয়া প্ৰতিনিধি হিচাপে এই সভাত উপস্থিত থাকিব লাগিব আশা কৰোঁ অসম গণ পৰিষদৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি কৃষকৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ প্ৰতি লক্ষ্য ৰাখি এই দুয়োটা অনুষ্ঠানেই যাতে আপোনালোকে সফল কৰি তোলে আৰু কৃষকৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰাৰ কাৰণে আই মাতৃৰ চকুলো যাতে আই মাতৃয়ে মুচিব লগা নহয় আমি প্ৰতিজন অসমীয়াই যাতে দায়বদ্ধ সহকাৰে ইয়াৰ দায়িত্ব ল'ব পাৰোঁ তাৰ কাৰণে মই পুনৰবাৰ আপোনালোকক নমস্কাৰ জনালোঁ সেৱা জনালোঁ আৰু আহ্বান জনালোঁ যাতে উক্ত কাৰ্যসূচী সফল কৰি অসমৰ জনগণক জনাই দিব পাৰে যে অসম গণ পৰিষদ কৃষকৰ প্ৰতি দায়বদ্ধ জয় অসমিক কৃষক পৰিষদৰ সভাপতি হিচাপে বৰ্তমান যিসকল কৃষক আছে এই কৃষকসকলৰ যি সমস্যা এই মূল সমস্যাসমূহ কি কি বুলি ভাবে কৃষকৰ মূল সমস্যা হৈছে তেখেতসকলৰ উৎপাদিত বিক্ৰীৰ কাৰণে এখন বজাৰ লাগে আমি কৃষক পৰিষদে এখন উপযুক্ত বজাৰ দিয়াৰ কাৰণে আমি চিন্তা কৰিছোঁ কৃষকৰ পদূলিত আমি থিয় হৈ কৃষকৰ সমস্যা বুজ লৈ আমি সমাধান কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ কৃষকৰ পৰিয়াল আৰু কৃষকৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰাৰ কাৰণে আমি যদিও মিত্ৰজোঁটত আছোঁ আমি কৃষকৰ মনৰ কথাখিনি আমি অৱগত কৰিব লাগিব ইতিমধ্যে ৰাজ্যপাল মহোদয়কো আমি অনু আমি অৱগত কৰিছোঁ যে কৃষকৰ পঞ্জীয়ন হ'ব লাগে কৃষকৰ পেঞ্চন পাব লাগে আৰু কৃষকৰ বিনামূলীয়া বীমাকৰণ হ'ব লাগে ইয়াৰ জৰিয়তে আমি ভাবিছোঁ আৰু চিন্তা কৰিছোঁ যে ইয়াৰ জৰিয়তে কৃষক নিশ্চিতভাৱে সুৰক্ষিত হ'ব আৰু কৃষকৰ পৰিয়াল নিশ্চিতভাৱে লাভান্বিত হ'ব মই তেখেতক ধন্যবাদ জনাইছোঁ আৰু তেখেতে ব্যক্ত কৰিছে ইতিমধ্যে যিসমূহ কৃষক আছে এই কৃষকৰ যি পঞ্জীয়ন হ'ব লাগে যিসকলে চাকৰি কৰে তেওঁলোকে পেঞ্চন পায় কিন্তু কৃষকৰ কোনো পেঞ্চন নাই তেখেতে ব্যক্ত কৰিছে যিসমূহ কৃষক আছে কৃষকে যেতিয়া বয়স হয় যেতিয়া পথাৰত কাম কৰিব নোৱাৰে তেতিয়া কৃষকসকলৰ পেঞ্চনৰ ব্যৱস্থা কৰিব লাগে এই বিষয়ে তেখেতসকলে ইতিমধ্যে অসমৰ ৰাজ্যপালক সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰীকো সাক্ষাৎ কৰিছে আৰু তেওঁলোকক আশ্বাস দিছে ইতিমধ্যে ৰাজ্যপালে যে ব্যৱস্থা যিমান দূৰ পাৰে কৰাৰ কাৰণে কৰি দিব হয় তেখেতক ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে চাই থাকিব ৰিপাব্লিক নিউজ মই ইলিয়াছ ডান